নমস্কার স্বাগতম ইয়া হইছে দ্রুত সংবাদ স্টুডিওত মই প্রাঞ্জল 40 দিনিয়া কারাবন্দিত জীবন কটাই সরকারি বাসগৃহ দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল উচ্চতম ন্যায়ালয়ের অন্তর্বর্তীকালীন জামিনের পিছতে কারাগারের পর কেজরিওয়ালক আদরি আনিলে পত্নী কন্যা সহ হাজার হাজার কর্মী সমর্থকে এক জুনলৈ কারাগারের বাহিরত কেজরিওয়াল জেলৰ পৰা ওলোৱাৰ পিছতে হাজাৰ হাজাৰ সমৰ্থকে আদৰি আনিলে কেজৰিৱালক লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ বাবে জামিন আবেদন জনাইছিল উচ্চতম ন্যায়ালয়ত দুই জুনত পুনৰ তিহাৰ জেলত হাজিৰ হ'ব লাগিব দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী বৰ্তমান গোচৰটো সন্দৰ্ভত কোনো মতামত দিব নোৱাৰিব কেজৰিৱালে মুখ্যমন্ত্ৰীৰ কাৰ্যালয় বা দিল্লী সচিবালয়লৈ যাব নোৱাৰিব কেজৰিৱাল গোচৰটোৰ সাক্ষীৰ সৈতে কোনো কথা পাতিব নোৱাৰিব জামিন বন্ধ হিচাপে দিব লাগিব 50,000 টকা শনিবাৰে বিয়লি সামৰণি পৰিব চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ অভিযানৰ 13 মে'ত 10 ৰাজ্যৰ 93টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ অন্ধ্ৰপ্ৰদেশ উত্তৰ প্ৰদেশ মহাৰাষ্ট্ৰ পশ্চিমবংগকে ধৰি 10 ৰাজ্যত ভাগ্য নিৰ্ধাৰণ হ'ব বহুৰথী মহাৰথীৰ প্ৰতিখন ৰাজ্যত তুংগত নিৰ্বাচনী প্ৰচাৰ মহানগৰীত ড্ৰাগছৰ ৰমৰমীয়া বেহা স্বয়ং অৱসৰপ্ৰাপ্ত আৰক্ষী বিষয়া জড়িত ড্ৰাগছৰ কোটিটকীয়া বেহাত ঘোঁৰামৰাৰ হাউচিং কলনীত আৰক্ষী অভিযান চলাই জব্দ কৰে ভোজন পৰিমাণৰ নাইট্ৰজেভাম টেবলেট চালক অৱসৰপ্ৰাপ্ত আৰক্ষী দম্পতীসহ 3 ড্ৰাগছ মাফিয়া বিজেপিৰ চাৰ্টিফিকেট লৈ কংগ্ৰেছে নিৰ্বাচন খেলা নাই অসমৰ ৰাইজৰ ওপৰত বিশ্বাস ৰাখিহে নিৰ্বাচন খেলিছে ৰাইজে যি মত দিয়ে সেয়া মানি ল'ব কংগ্ৰেছে এই মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই হিমন্ত বিশ্ব শৰ্মা সমালোচনা কৰি ভূপেন বৰাই কয় এইখন চৰকাৰে হাজাৰ কোটি টকাৰ ঋণ লৈ কেৱল দৰমহা দিছে আৰু ফ্লাইঅভাৰ বনোৱাত খৰচ কৰিছে অদৰকাৰী ঠাইত ঋণ লৈ নিৰ্মাণ কৰিছে ফ্লাইঅভাৰ আই পি এলৰ দুখনকৈ খেলৰ বাবে সাজু হৈছে বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়াম 15 আৰু 19 মে'ত গুৱাহাটীত আই পি এলৰ খেল আৰু এই খেল চাবলৈ গুৱাহাটীলৈ আহিব শ্বাহৰুখ খান আৰু প্ৰীতি জিন্তা এই কথা News18ক জনালে এছিয়াৰ সভাপতি তৰংগ গগৈয়ে নগাঁৱৰ নতুন বজাৰত ৰাইজৰ ৰোষত চিলনী চোৰ ৰাইজে হাতে লোটে ধৰিলে চিলনী চোৰক ধৃত চিলনী চোৰটোৰ নাম আব্দুল এগৰাকী মহিলাৰ ডিঙিৰ পৰা কাঢ়িছিল সোণৰ চেইন এখন ই ৰিক্সাত আহি আছিল মহিলাগৰাকী চেইন থপিয়াই পলাবলৈ লওঁতেই ৰাইজে ধৰে চোৰটো অমৃতপালে দাখিল কৰিলে মনোনয়ন ডিব্ৰুগড়ৰ জেলৰ পৰাই মনোনয়ন দাখিল কৰিলে অমৃতপালে নিজৰ মনোনয়ন স্বাক্ষৰ কৰিলে অমৃতপালে পঞ্জাৱৰ খাদুৰ চাহেবৰ পৰা নিৰ্বাচন খেলিব অমৃতপালে 3 বছৰীয়া হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰ 2021 চনৰ 10 মে'ত মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত ৰাজ্যত বিজেপি চৰকাৰে সম্পূৰ্ণ কৰিলে 3টা বছৰ পশ্চিমবংগত অসমৰ মুখ্যমন্ত্ৰীৰ ৰোড শ্ব' বাতিল হেলিকপ্টাৰৰ যান্ত্ৰিক বিজুতিৰ বাবেই বাতিল ৰোড শ্ব' কৃষ্ণনগৰ লোকসভা সমষ্টিত আছিল হিমন্ত বিশ্ব শৰ্মাৰ ৰোড শ্ব' ভীমপুৰ বজাৰৰ ৰোড শ্ব'ত অংশগ্ৰহণৰ কথা আছিল ডক্টৰ শৰ্মাই শুকুৰবাৰে পশ্চিমবংগৰ আন দুখনকৈ লোকসভা সমষ্টিৰ নিৰ্বাচনী সভাত অংশ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বেৰেকপুৰ লোকসভা সমষ্টিৰ বাবে অন্নপূৰ্ণা কটন মিল খেলপথাৰত অনুষ্ঠিত বিশাল জনসভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীয়ে পশ্চিমবংগৰ হুগলী লোকসভা সমষ্টিৰ কমাৰপাৰা হাইস্কুল খেলপথাৰত অনুষ্ঠিত জনসভাতো অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পশ্চিমবংগৰ নিৰ্বাচনী প্ৰচাৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সংগ দিলে বৰাকৰ লক্ষীপুৰ বিধানসভা সমষ্টিৰ বিধায়ক কৌশিক ৰায়ে অসম বিধানসভাৰ অধ্যক্ষৰ সভাকক্ষত অনুষ্ঠিত হোৱা চি পি এৰ এনি সংমণ্ডলৰ কাৰ্যনিৰ্বাহক সভাৰ অন্ত উত্তৰ পূৰ্বাঞ্চলৰ 8খন ৰাজ্যৰ বিধানসভাৰ অধ্যক্ষ উপাধ্যক্ষৰ কাৰ্যনিৰ্বাহক সভাত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কাৰ্যনিৰ্বাহক সভাত 8টা তৰা সম্বলিত লগ ব্যৱহাৰৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ লগতে এই সভাত চি পি এৰ এনি সংমণ্ডলৰ নতুন কমিটি গঠন কৰা হয় সেইমৰ্মে চি পি এৰ এনি সংমণ্ডলৰ নতুন অধ্যক্ষ হিচাপে নাগালেণ্ড বিধানসভাৰ অধ্যক্ষ চাৰিংগেইন লংকুমাৰক নিৰ্বাচন কৰা হয় চুবুৰীয়া ত্ৰিপুৰাত ইন্ধন নাটনিৰ ফলত হাহাকাৰ পৰিস্থিতি পুৱাৰে পৰা নিশালৈ প্ৰতিটো তেল ডিপুত গ্ৰাহকৰ দীঘলীয়া ভিৰ আগৰতলাত নিশালৈ পৰিস্থিতি অধিক অৱনতি ঘটাত লাঠি চাৰ্জ কৰিবলৈ বাধ্য হয় আৰক্ষীয়ে আৰক্ষীৰ লাঠি চালনাত আহত হৈছে কেইবাজনো আগৰতলাৰ গণৰাজ চমুহানৰ পেট্ৰল পাম্পত নিশা একাংশ যুৱকে সৃষ্টি কৰিলে উত্তপ্ত পৰিস্থিতি ডিপুত তেল নোহোৱাৰ বাবে পেট্ৰল পাম্প কৰ্তৃপক্ষৰে তৰ্কযুদ্ধত লিপ্ত হয় একাংশ গ্ৰাহক ইয়াৰ পিছতে সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি শুকুৰবাৰৰ পৰা আৰম্ভ হ'ল চাৰধাম যাত্ৰা 6 মাহৰ পিছত পুনৰ খোল খালে উত্তৰাখণ্ডৰ কেদাৰনাথ মন্দিৰৰ দুৱাৰ পূৰ্ণ ৰীতি নীতিৰে 12টা জ্যোতিৰ্লিংগৰ অন্যতম কেদাৰনাথ ধামৰ দুৱাৰ খোল খোৱাৰ লগে লগে ভিৰ কৰিলে অগণন ভক্তই হৰ হৰ মহাদেৱ ধ্বনিৰে মুখৰিত হৈ পৰিল কেদাৰনাথ ধাম শুকুৰবাৰে পুৱা মন্দিৰৰ দুৱাৰ খোলাৰ সময়ত কেদাৰনাথৰ দৰ্শনৰ বাবে উপস্থিত হ'ল মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীৰ লগতে পত্নী গীতা ধামী কেদাৰনাথ ধামৰ দ্বাৰ মুকলি কৰাৰ দিনাই মন্দিৰ পৰিদৰ্শন কৰিলে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নী ৰেণুকী ভূঞা শৰ্মাই
কেদারনাথ মন্দিরৰ দুৱাৰ মুকলি কৰি দৰ্শনাৰ্থীক স্বাগতম জনালে উত্তৰাখণ্ডৰ মুখ্যমন্ত্রী পুষ্কৰ সিং ধামীয়ে মন্দিৰ মুকলিৰ পূৰ্বে 20 কুইণ্টল ফুলেৰে সুন্দৰকৈ সজাই পৰাই তোলা হৈছিল সম্পূৰ্ণ মন্দিৰটো 2023 চনৰ 12 নৱেম্বৰত বন্ধ কৰি দিয়া হৈছিল কেদারনাথ মন্দিৰৰ দুৱাৰ এই যাত্ৰাৰ বাবে বৰ্তমানলৈকে 20 লাখৰ অধিক ভক্তই পঞ্জীয়ন কৰিছে ইয়াৰ লগতে শুকুৰবাৰে দিনৰ ভাগতে মুকলি হ'ব গংগোত্ৰী মন্দিৰৰ দুৱাৰ 12 মেৰ পুৱা 6 বজাত মুকলি হ'ব বদ্ৰীনাথ ধাম মহানগৰী হাউসিংৰ ঘৰৰ পৰা ড্ৰাগছৰ বেহা আৰক্ষীৰ জালত অৱসৰপ্ৰাপ্ত আৰক্ষীৰ পত্নী ধৃত দম্পতীৰ স্বীকাৰোক্তিৰ ভিত্তিত ঘোঁৰামৰাৰ হাউসিং কলনীত চলিল এই অভিযান অভিযানত জব্দ ভোজন পৰিমাণৰ নাইট্ৰচেপাম টেবলেট ড্ৰাগছৰ বেহাত জড়িত ধৃত পতি পত্নী হিতেশ্বৰ কলিতা আৰু মামণি কলিতা ধৃত আন এটা সৰবৰাহকাৰী অমৰেন্দ্ৰ কলিতা ৰেলৱে আৰক্ষীত কৰ্মৰত আছিল ধৃত হিতেশ্বৰ কলিতা ৰেলৱেৰ চৰকাৰী আৱাসত আছিল তিনিও সৰবৰাহকাৰী দম্পতীৰ স্বীকাৰোক্তিত গ্ৰেপ্তাৰ অমৰেন্দ্ৰ কলিতা 2023 চনতে চাকৰিৰ পৰা অৱসৰ লৈছিল অমৰেন্দ্ৰই তাৰ পাছতে চৰকাৰী আৱাসতে আছিল অমৰেন্দ্ৰ ধৃত দম্পতীৰ স্বীকাৰোক্তিৰ ভিত্তিত ঘোঁৰামৰাৰ প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সত থকা বাসগৃহৰ পৰা উদ্ধাৰ ওজন পৰিমাণৰ নাইট্ৰচেপাম টেবলেট দুধনৈত জঘন্য তলবদ্ধ ধৰ্ষণৰ ঘটনা বিহু চাবলৈ অহা দুই কিশোৰীক নিচাজাতীয় দ্ৰব্য খুৱাই ধৰ্ষণ তিনি যুৱকৰ নিশা ধৰ্ষণ কৰি পুৱা ঘৰৰ পদূলিত এৰি আহিছিল দুই যুৱতীক এই ঘটনা পোহৰলৈ অহাৰ পিছতে অঞ্চলটোত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য ধৰ্ষণকাৰী তিনি যুৱকৰ বিৰুদ্ধে দুই কিশোৰীৰ পৰিয়ালে দাখিল কৰিছে এজাহাৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত তিনি যুৱকক গ্ৰেপ্তাৰ আৰক্ষীৰ ধৃত ধন তালুকদাৰ বাহাৰ আলী ৰহমান আলী ধৃত তিনি অভিযুক্তৰ ঘৰ টঙাবাৰীৰ পাৰ্শ্বৱৰ্তী অঞ্চলৰ মহানগৰীৰ ফাঁচী বজাৰৰ গেলাপট্টিৰ লক্ষীকলিত যুৱকৰ মৃতদেহ উদ্ধাৰ পাততীয়া মাৰ্কেটত উদ্ধাৰ যুৱকৰ ক্ষত বিক্ষত মৃতদেহ দুৰ্বৃত্ত যুৱকজনক হত্যা কৰাৰ সন্দেহ এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই যুৱকজনৰ পৰিচয় ঘটনা সন্দৰ্ভত ফাঁচী বজাৰ আৰক্ষীৰ তদন্ত সোণাৰীত 1 কোটি টকাৰ চুৰি সামগ্ৰীসহ ছজনক আটক অইলৰ চুৰি হোৱা 1 কোটি টকাৰ সামগ্ৰী উদ্ধাৰ আৰক্ষীৰ সোণাৰী মথুৰাপুৰৰ হালুৱাটিঙৰ পৰা চুৰি সামগ্ৰী উদ্ধাৰ চুৰি সামগ্ৰীসহ জব্দ দুখন চাৰিচকীয়া বাহন ডুমডুমাৰ ৰূপাইৰ দেৱী কনষ্ট্ৰাকশ্যনৰ কেম্পৰ পৰা চুৰি কৰিছিল অইলৰ সামগ্ৰীখিনি প্ৰতিষ্ঠানটোৰ এজাহাৰৰ ভিত্তিত ছয় গভাইচোৰক আটক ধৃত সঞ্জীৱ তাঁতী ৰাজু প্ৰধান সুনীল শৰ্মা বিকাশ তেলী বিকাশ শৰ্মা আৰু পুৱাং তিনিচুকীয়াৰ অসম অৰুণাচল সীমান্তৰ বৰডুমচাত এগৰাকী মহিলাসহ ড্ৰাগছ মাফিয়াক আটক ড্ৰাগছসহ কংগ্ৰেছ মৰাণ নামৰ এজন লোকক আটক কৰাৰ লগতে দেৱতী মৰাণ নামৰ এগৰাকী মহিলাক আটক ধৃত দুইৰে পৰা 22,000 টকা জব্দ এইবাৰ হুছাইত আক্ৰমণৰ বলি হ'ল মহিলা চিকিৎসক ধবকা সামূহিক চিকিৎসালয়ৰ ডক্টৰ ৰেজিনা ইয়াছমিনক আক্ৰমণ মহিলা চিকিৎসকৰ লগতে সহকৰ্মীকো মাৰপিট কৰাৰ অভিযোগ হেল্থ কেয়াৰ ডায়েগনষ্টিক চেণ্টাৰৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ অৱশ্যে এই ঘটনাৰ সন্দৰ্ভত ধবকা থানাত গোচৰ ৰুজু কৰিছে ভুক্তভোগী মহিলা চিকিৎসকগৰাকীয়ে একাংশ ব্যক্তিগত লেব আৰু ফাৰ্মাচীৰ স্বত্বাধিকাৰী তথা কৰ্মচাৰীয়ে সঘনাই হস্পিটেল চৌহদত প্ৰৱেশ কৰি পৰিৱেশ উত্তপ্ত কৰি তোলাৰ অভিযোগ ভুক্তভোগীয়ে ব্যক্তিগত ফাৰ্মাচীৰ কথামতে চিকিৎসকে ঔষধ নিলিখিলেও মাৰপিট কৰাৰ ভাবুকি দিয়াৰ অভিযোগ এজাহাৰত ইপিনে ভুক্তভোগী মহিলা চিকিৎসকৰ অভিযোগ নস্যাত কৰিছে হেল্থ কেয়াৰ ডায়েগনষ্টিক চেণ্টাৰ কৰ্তৃপক্ষই বৰঞ্চ একাংশ লোকক লগত লৈ মহিলা চিকিৎসকগৰাকীয়েহে হেল্থ কেয়াৰ ডায়েগনষ্টিক চেণ্টাৰ লণ্ডনবন্ধ কৰাৰ অভিযোগ অভিযোগ প্ৰতি অভিযোগক লৈ এতিয়া ৰহস্যৰ মাজত সোমাই পৰিছে সমগ্ৰ ঘটনা এজাহাৰৰ ভিত্তিত দবকা আৰক্ষী আৰম্ভ কৰিছে ঘটনাৰ তদন্ত দুধনৈত ঘোষকৰ বি ডি অ' দুৰ্নীতি নিবাৰক শাখাৰ জালত শুক্ৰবাৰে ঘোষকৰ বি ডি অ' চহৰ আলী চিকদাৰক গ্ৰেপ্তাৰ 5,000 টকা উৎকোচলৈ গ্ৰেপ্তাৰ চহৰ আলী চিকদাৰ মাটিয়া উন্নয়ন খণ্ডত কৰ্মৰত চহৰ আলী চিকদাৰ বি ডি অ' কাৰ্যালয়তো দুৰ্নীতি নিবাৰকৰ অভিযান শিলচৰত 3 কোটি টকাৰ হেৰইন জব্দ কাছাৰ আৰক্ষীয়ে জব্দ কৰে 572 গ্ৰাম হেৰইন ৰামনগৰ আই এছ বি টিত নিশা চলিছিল কাছাৰ আৰক্ষীৰ অভিযান 3 কোটি টকাৰ হেৰইনসহ 3 সৰবৰাহকাৰীক গ্ৰেপ্তাৰ আৰক্ষীৰ ধৃত 3 সৰবৰাহকাৰীক কাছাৰ আৰক্ষীৰ মাৰাথন জেৰা বোকাজানত পিষ্টলসহ আটক 5 সৰবৰাহকাৰী এখন বলেৰ' বাহনৰ পৰা জব্দ এটা 9mm পিষ্টল 3টা মেগজিন 43টা সক্ৰিয় গুলীও জব্দ কৰা হয় 5 আটকাধীন ক্ৰমে থংকা ৱাংছা এলোটো চিচি হেকিহো জিমনি খুকিভি আয়ে আৰু সত্তৰ আলী অসম নাগালেণ্ড সীমান্তৱৰ্তী খটখটিত আৰক্ষী আৰু চি আৰ পি এফে চলাইছিল অভিযান দক্ষিণ শালমৰাৰ মহৰীৰ চৰত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ বস্তাৰ ভিতৰত ভৰাই থোৱা অৱস্থাত উদ্ধাৰ মৃতদেহটো ব্ৰহ্মপুত্ৰত উপঙি থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে মৃতদেহটো 4 দিন ধৰি সন্ধানহীন ৰঙাপুৰাৰ ফুলগুৰি হাতীপুখুৰীৰ নন্দলাল মোৰা নামৰ লোকজন অৰুণাচল প্ৰদেশৰ ধিৰাঙত বাস কাম কৰিবলৈ গৈছিল মোৰা পাছত নন্দলাল মোৰা ৰোগত আক্ৰান্ত হোৱাত যোৱা 5 এপ্ৰিলত ঘৰলৈ ঘূৰি অহাৰ সময়তেই ফুলগুৰিৰ পৰা সন্ধানহীন হয় লোকজন ঢেকীয়াজুলিত বিগত কিছুদিনত বৃদ্ধি পাইছে চুৰি কাৰ্য ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা আৰম্ভ কৰি গৃহস্থৰ ঘৰত চোৰে চলাইছে চাফাই অভিযান এই চুৰিৰ ঘটনা সংঘটিত হোৱাৰ পিছতে ঢেকীয়াজুলি আৰক্ষী অভিযান চলাই মেধি চুবুৰী গাঁৱৰ জুলহাছ শ্বেখ নামৰ এটা চোৰক চুৰিৰ গোচৰত গ্ৰেপ্তাৰ কৰে
Dimokuhol Nogrod Pankotona, Tinimoli Atoleka Brazap, Kikok Dampotir, Haragor, Sadopra, Kikok, Kikotir Moronsap, Omprokas Gusami Korat, Parati, Hesapes, Kikok Dampoti, Ahoto Kikok Dampoti, Kongozan Kopostat Hospital at Party. Uttar Guwahati Rajadwarat Goru Surar Hontrak Nikha Anant Kolita Namar Lokjonor Ghoror Sohodor Pray Goru Sure Suri Kori Nile Goru Anant Kolitar Obhijog Nikha Sari Pasjoniya Suratole Ekhon Bahon Uthai Suri Kori Niye Telokor Ghoror Gaijoni Uttar Guwahatit Obaidho Khurar Biponi Somuhot Cholil Abkari Bibhagor Obhijan Obhijanot Uttar Guwahatir Kebakhono Obaidho Khura Biponir Pura Jobdo Hoy Lakh Lakh Tokar Bilati Khura কলিয়াবৰৰ খন সংঘলত দম্পতীৰ মৃতদেহ উদ্ধাৰ প্ৰথম অৱস্থাত মহিলা গৰাকী জীৱিত অৱস্থাত প্ৰত্যক্ষ কৰিছিল স্থানীয় লোকে কিন্তু কিছু সময়ৰ পিছতে মৃত্যু হয় মহিলা গৰাকী দুই স্বামী স্ত্ৰীয়ে বিহপান কৰাৰ ফলত মৃত্যু হোৱাৰ সন্দেহ আৰক্ষীৰ জখলাবন্ধা বাগজান অকটাখিলৰ খন সংঘলত উদ্ধাৰ মৃতদেহ দুটা সামগ্ৰী হুনাইবালিৰ পৰা পাঁচ জুৱাৰী কাটক ভিতৰ জুৱাৰী কেটা প্ৰতিনিধিতা মোবাইল ফোন নগদ 8000 টকাৰ জুৱাৰ লগত জড়িত সামগ্ৰী উদ্ধাৰ পবিত্র অভয়ন্য সুরঙ্গ শিকারীর বিরুদ্ধে চলিল অভিযান পবিত্র অভয়ন্য কর্তৃপক্ষ আর মরিকাম আরক্ষী জটি অভিযান অবহেলিত চিকিৎসক দেবজিৎ দত্ত আর পত্নী ববি কলিতা কলিতায় লাভ করিলে জামিন বন করা কিকুরি নির্যাতনের কুশল তেনু হাসিল গ্রেপ্তার বিষ্ণু প্রসাদ রাভার সংগীত বিকৃতকরণক লৈ খুবহত ফাটি পড়েছে নগাঁওর শিল্পী সমাজ মা আফিয়া নামের ফেসবুক পেজটির বিরুদ্ধে জাজরি থানাত এজাহার দাখিল করলে নগাঁওর সোনাইপরিয়া শিল্পী মঞ্চয় আৰু দুটা সংবাদত এইখিনি সময় হল বাণিজ্যিক বিৰতিৰ ভাবে কৈছিলে জি আপুনি চাইছে দুটা সংবাদ বিহাৰৰ বক্সৰৰ নিৰ্দলীয় প্ৰাৰ্থী তথা প্ৰাক্তন আইপিএছ আদন মিশ্ৰ বিজেপিৰ প্ৰতিকল বিচাৰিছিল যদিও বঞ্চিত হবলগা হলে কালৰ দক্ষ আৰক্ষী বিষয়াগৰাকী যাৰ ফলত নিৰ্দলীয় হিচাপে বক্সৰত প্ৰাৰ্থিত্ব আগবঢ়াইছে আনন্দ মিশ্ৰই Messrs. John Energy Private Limited number ব্যক্তিগত প্রতিষ্ঠানটো পুনৰগঠন খনন সমাপনৰ সময়তে ভাগি পৰিল প্ৰকাণ্ড ৰিক্তটো সেই সময়ত ৰিক্তটোত বহু সংখ্যক বিষয় কৰ্মচাৰী কৰ্মৰত আছিল সৌভাগ্যক্ৰমে কোনো লোক হতাহত নহল 2000 উচ্চ শক্তি ক্ষমতা সম্পন্ন ৰিক্তটোৰ কাষতে দুটা কৈতলখাত আছিল কেনেবাকৈ উৎপাদন চলি থকা খাতটো ড্ৰিক ভাগি পৰাহেতেন বাগজান কাণ্ডৰ দৰে এক ভয়ংকৰ বিপদৰ সন্মুখীন হলেতেন নাহৰকটিয়া বালিমৰা গাঁওবাসী মৰাণত অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ প্ৰতিবাদ খোৱাং চাহ বাগিচাৰ কাৰ্যালয়ৰ সমীপত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে আচ্ছা মৰাণ শাখাৰ কৰ্মকৰ্তাসকলে চাহ শ্ৰমিকৰ মজুৰি ৰেচন আৰু অন্যান্য সা সুবিধা প্ৰদানৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী পাৰিশ্ৰমিক নীতিৰ বাবে লাইট পষ্টৰ ঠিকাদাৰক বাধিলে শ্ৰমিকে লক্ষীমপুৰৰ ভোগপুৰ দেউলতলাত বৃহস্পতিবাৰে নিশা সংঘটিত হয় ঘটনা শ্ৰমিকসকলৰ প্ৰাপ্য মজুৰি 50,000 টকা নীতিৰ বাবে লাইট পষ্টত বান্ধি থলে জলজীৱন মিছনৰ ঠিকাদাৰ মানিক পেগুক অসমৰ ভূমিত অৰুণাচলৰ বন বিভাগে গছপুলি ৰোপণক কেন্দ্ৰ কৰি জনায় স্থানীয় দল সংগঠনৰ তীব্ৰ প্ৰতিক্ৰিয়া অৰুণাচল প্ৰদেশৰ বন বিভাগে নামচাই ঘোষণা পত্ৰক নস্যাত কৰি অসমৰ ভূমিত এনেদৰে গছপুলি ৰোপণ কৰাক লৈ জাঙৰ খাই উঠিছে স্থানীয় মিচিং জাতীয় সংগঠন টিএমপিকে কামৰূপৰ আলিকাখত ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগী বেলেনৌ বাহনে মহতিয়ালে মটৰচাইকেল আৰোহীক এই ভয়ংকৰ দুৰ্ঘটনাত ছিঙি যায় মটৰচাইকেল আৰোহীজনৰ এখন ভৰি গুৰুতৰভাৱে আহত নলবাৰী জিলাৰ জাগাৰাৰ সুদীপ্ত ডেকা নাৰায়ণ হস্পিটেলত ভৰ্তি মহানগৰী মালিগাঁওত চলন্ত মালবাহী ৰেলৰ খুন্দাত প্ৰাণ গ'ল এগৰাকী যুৱতীৰ মৃত যুৱতীগৰাকী সাথী চক্ৰৱৰ্তী মৃত যুৱতীগৰাকী মালিগাঁওস্থিত ৰেলৱে চিকিৎসালয়ৰ কৰ্মৰত আছিল মালিগাঁৱৰ পৰা গোচলালৈ যোৱা ৰেলৱে ক্ৰছিং পাৰ হোৱাৰ সময়তে সংঘটিত হয় দুৰ্ঘটনাটো ক্ষেত্ৰত ভয়ংকৰ পথ দুৰ্ঘটনা ভয়াৱহ দুৰ্ঘটনাত তীব্ৰবেগী বাইক আৰোহীৰ মৃত্যু মৃত বাইক আৰোহীজন লমখুম গাঁৱৰ মহানন্দ মেধি তীব্ৰবেগত বাইক চলোৱাৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথৰ নলগেডৰাত নিয়ন্ত্ৰণ হেৰুৱাই সংঘটিত হয় দুৰ্ঘটনাটো মাজুলীৰ চেলেকত ডাম্পাৰৰ খুন্দাত প্ৰাণ গ'ল দুবছৰীয়া শিশুৰ ককাকৰ চাইকেলৰ ফ্ৰেমত উঠি আহিছিল নাতি ৰিম্পী টাইট বালিভৰ্তি এখন ডাম্পাৰে পাছফালৰ পৰা চাইকেলত খুন্দা মৰাত দুবছৰীয়া নাতি ৰিম্পী টাইটৰ মৃত্যু হয় এই দুৰ্ঘটনাত ককাক কনপনা টাইট কথম্পি ৰক্ষা পৰে মহানগৰীৰ খ্ৰীষ্টান বস্তিত ভয়ংকৰ পথ দুৰ্ঘটনা ভয়াৱহ দুৰ্ঘটনাত আহত চাৰিজন যুৱক যাত্ৰীবাহী বাহন আৰু পানীভৰ্তি টেংকাৰৰ মাজত সংঘটিত হোৱা মুখামুখি সংঘৰ্ষত এই দুৰ্ঘটনাটো সংঘটিত হয় রঙিয়ার পূব সাহানত বিধ্বংসী অগ্নিকাণ্ড শাহনুর আলী নামৰ লোকজনৰ ঘৰত ভয়াবহ অগ্নিকাণ্ড বিধ্বংসী অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সা সামগ্রী ভস্মীভূত বৈদ্যুতিক শর্ট সার্কিটৰ ফলত এই অগ্নিকাণ্ড তিনিচুকীয়াত পিঞ্জৰাবদ্ধ প্ৰকাণ্ড নাহৰপুটুকী তালাব ডাঙৰি চাহ বাগিচাত বন বিভাগৰ পিঞ্জৰাত বন্দী হৈছে নাহৰপুটুকীটো চাহ বাগিচাখনৰ 26 নং ছেকশ্যনত ৰাইজৰ সহযোগত বন বিভাগে স্থাপন কৰিছিল পিঞ্জৰা দীৰ্ঘদিন ধৰি অঞ্চলটোত নাহৰপুটুকীটোৱে সৃষ্টি কৰিছিল সন্ত্ৰাস
দক্ষিণ করিমগঞ্জৰ আমদহৰ নিম্ন প্ৰাথমিক বিদ্যালয়ত মধ্যাহ্ন ভোজনৰ নামত চলিছে ব্যাপক অনিয়ম বিদ্যালয়খনত বিগত 5 মাহ ধৰি দিয়া নাই মধ্যাহ্ন ভোজন যাৰ বাবে শিশুসকলে স্কুলৰ পাছত খালী পেটেৰে উভতি গৈছে ঘৰলৈ এই দুৰ্নীতি সন্দৰ্ভত বিদ্যালয়খনৰ অভিভাৱকসকলে জিলা আয়ুক্তকো অৱগত কৰিছে বক্সৰ খনখাতত হোনাপুৰ সংযোগী পথত বহুৱালে কালভাৰ্ট হোনাপুৰ ৰাজ্যয়ে পথৰ যাতায়াতৰ সুবিধা হোৱাকৈ কালভাৰ্ট বহুৱাবলৈ চৰকাৰক বহুবাৰ আবেদনো জনাইছে সরকারলৈ বাদ নাসাই নিজ শ্রমদানেৰে ৰাইজে নিৰ্মাণ কৰিলে পথ কামৰূপ নলবাৰী সীমান্তৰ বুৰবুৰী গাঁৱত দুখনকৈ জিলাৰ ৰাইজে মেৰামতি কৰিলে নিজে খকতা বুৰবুৰী পথটো শোণিতপুৰ জিলাৰ বৰসলাৰ এক নং বসাখিমলত ব্ৰহ্মপুত্ৰৰ খহনীয়া অব্যাহত ব্ৰহ্মপুত্ৰৰ খহনীয়াত যাক হৈছে ঘৰ দুৱাৰ আৰু বিঘাই বিঘাই কৃষিভূমি নলবাৰীৰ গোবৰাদলৰ লংকা চুবুৰীৰ গোবৰাদল অসমী প্ৰাথমিক বিদ্যালয়ত অসীম কোলাপোকৰ সন্ত্ৰাস বাও ফুলাৰ পাছতে বিদ্যালয়খনত দেখা গৈছে এবিধ কোলাপোক কলিয়াবৰত অসীম পোকৰ সন্ত্ৰাস বেম্বোচি বাঘ নামৰ পোকবিধৰ সন্ত্ৰাসৰ পাছতে শুকুৰবাৰে কলিয়াবৰৰ দলগাঁও আখিৰঙাত উপস্থিত হৈছে আঞ্চলিক কৃষি বিজ্ঞান বিভাগৰ বিজ্ঞানীৰ দল অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী মৌচম গগৈৰ মাতৃৰ লাৱণ্য গগৈৰ বিয়োগ বৃহস্পতিবাৰে নিশা হঠাৎ হোৱা প্ৰেছাৰ ষ্ট্ৰকৰ বাবে ডিব্ৰুগড়লৈ নিয়া হৈছিল যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে ভোট জলকীয়া খেতিৰে সংস্থাপনৰ বাট মুকলি কৰিছে ধেমাজিৰ বহু যুৱক যুৱতীয়ে কৃষি বিজ্ঞান কেন্দ্ৰ ধেমাজিৰ পৰা লাভ কৰা তথ্য অনুসৰি বিগত 2023 বৰ্ষত ভোট জলকীয়াৰ খেতি কৰি ধেমাজিৰ প্ৰায় 300 যুৱক স্বাৱলম্বী হৈছে দক্ষিণ কামৰূপৰ অসম মেঘালয় সীমান্তৱৰ্তী গাৰোপাৰাৰ বনগাঁওবাসীয়ে আজিলৈকে নাপালে চৰকাৰী পানী যোগান আঁচনি এতিয়াও নিজৰাৰ পানীৰেই তেওঁলোকে খোৱাৰ ব্যৱস্থা কৰি আহিছে সুদীৰ্ঘ 79 বছৰৰ মূৰত ডিমা হাছৰ স্বায়ত্তশাসিত পৰিষদে সেৱা সমিতি ৰামকৃষ্ণ মিছনলৈ উন্নীত হয় শুকুৰবাৰে অক্ষয় তৃতীয়াৰ পুণ্য মুহূৰ্তত আনুষ্ঠানিকভাৱে হাফলং ৰামকৃষ্ণ মিছনলৈ উন্নীত কৰা হয় মৃত্যু উপত্যকাত পৰিণত হৈছে ওদালগুৰি জিলাৰ এখন গাঁও বিগত দুটা বছৰত উত্তৰ বোকৰাঝাৰ নামৰ গাঁওখনত দুৰাৰোগ্য কৰ্কট ৰোগত আক্ৰান্ত হৈ 20জনতকৈ অধিক লোকৰ মৃত্যু হৈছে মৰাণত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান পুৰণি স্মৃতি ৰোমন্থন কৰি কেইবাটাও গীত পৰিৱেশন কৰিলে জুবিন গাৰ্গে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ বৰুণটিকা এলেকাত বনৰজা আৰু হৰিণাক একেলগে দেখিবলৈ পালে বহুসংখ্যক পৰ্যটকৰ দলে এই দৃষ্টিনন্দন দৃশ্য উপভোগ কৰি মন্ত্ৰমুগ্ধ হৈ পৰিল পৰ্যটকসকল হোজাইত দিন দুপৰতে বনৰীয়া হাতীৰ চলিছে সন্ত্ৰাস জাতিউৰা অঞ্চলত বিচৰণ কৰা এটা বনৰীয়া হাতীয়ে অঞ্চলটোত চলাইছে তাণ্ডৱ টুকুৰা চৰাইৰ কলৰৱত মুখৰিত বোকাখাত অগুৰাতলিৰ এখন গাঁও সংৰক্ষণৰ অৱহেলাৰ বাবে অস্তিত্বৰ সংকটত পৰা টুকুৰা চৰাই ওখ ওখ গছত সজা বাঢ়ে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে মহানগৰীৰ দুনমাতিত থকা ঘৰটোত প্ৰতিদিনে ঘটি আহিছে অলৌকিক ঘটনা 17 দিন ধৰি অদৃশ্য শক্তিয়ে বাচন শিল দলিয়াই সৃষ্টি কৰিছে সন্ত্ৰাসত বাক্সাৰ ভাৰত ভূটান সীমান্তত অগ্নিকাণ্ডৰ ঘটনা মুছলপুৰ আৰক্ষী থানাৰ অন্তৰ্গত ভূটানখুটি শান্তিপুৰত এই ঘটনা অৰ্জুন ৰিমাল নামৰ লোকজনৰ ঘৰত সংঘটিত হয় অগ্নিকাণ্ড অসমৰ খনিজ সম্পদ অন্বেষণ প্ৰাপ্তি আৰু ভৱিষ্যতৰ সম্ভাৱনা বিষয়ক কৰ্মশালা অনুষ্ঠিত হয় শুকুৰবাৰে গুৱাহাটীস্থিত অসম প্ৰশাসনিক কৰ্মচাৰী মহাবিদ্যালয়ত ভাৰতীয় ভূতাত্বিক জৰীপ বিভাগ মিনাৰেল এক্সপ্ল'ৰেচন এণ্ড কনচালটেঞ্চি লিমিটেডৰ সহযোগত এই কৰ্মশালা দক্ষিণ কামৰূপৰ মিৰ্জাত কামৰূপ জিলাৰ অধিবিদ্যা পৰিষদ আৰু সমগ্ৰ শিক্ষা কামৰূপৰ উদ্যোগত জিলা পৰ্যায়ৰ আলোচনা চক্ৰ অনুষ্ঠিত হয় ঢকুৱাখনাৰ চাৰিকৰীয়াৰ মহঘুলী চাপৰিত তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে ফাট বিহু বা ফাট বিহু শুকুৰবাৰে পুৱাৰ ভাগত পতাকা উত্তোলন কৰা হয় বৰপেটা ৰোডত শুকুৰবাৰৰ পৰা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে বৰপেটা ৰোড সাৰ্বজনীন ৰঙালী বিহু সন্মিলনে আয়োজন কৰে বিশেষ কাৰ্যসূচী শুকুৰবাৰৰ পৰা দুদিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে 26 সংখ্যক পাঠৰ কৰি বহাগী উৎসৱ আনন্দমুখৰ পৰিৱেশ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ মহাৰজৰ জয়ন্তী সামৰণি উৎসৱৰ আয়োজন এই অনুষ্ঠানত বহু লোকৰ অংশগ্ৰহণ 53 বছৰ বয়সত উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হ'ল অংগনবাদী কৰ্মী বাসন্তী শইকীয়া সদ্যঘোষিত উচ্চতৰ মাধ্যমিকৰ ফলাফলত তেওঁ সফলতা লাভ কৰে আৰ্থিক সমস্যা কোনো বাধ্য বা কোনো বাধা হ'বলৈ নিদি অসমীয়া মাধ্যমত চৰকাৰী বিদ্যালয়ত পঢ়ি সফলতা কৰি আছে যোৰহাটৰ ঢেকেলীয়া অঞ্চলৰ হিমাক্ষী বৰাই আৰ্থিক অভাৱ অনাতনৰ মাজতো এইবাৰৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত সুক্ষাতিৰে উত্তীৰ্ণ হ'ল জানমণি বৰ্মন দৰিদ্ৰতা হেঙাৰ নেওচি গোৱালপাৰাৰ জলেশ্বৰত উজলিল মাছুমা খাতুন আৰ্থিক দুৰ্নীতিৰ মাজতো উচ্চতৰ মাধ্যমিকৰ ফলাফলত সফলতা লাভ কৰে গহপুৰ নলবাৰীৰ মীনাক্ষী বৰাই সদ্যঘোষিত উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ফলাফলত উজলিল বাক্সা জিলাৰ বৰমাৰ ব্যক্তিগত শিক্ষানুষ্ঠান এম্পায়াৰ একাডেমি চাহ বাগিচাৰ উৰুখা পূজাৰ পৰা উজলিল বৈষ্ণৱী উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত 100% উত্তীৰ্ণৰে অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিছে জামুগুৰিহাটৰ নদুৱাৰ জ্যেষ্ঠ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণাৰ পাছতে আনন্দৰ জোৱাৰ উঠিছে শিৱসাগৰ ডিমৌ জুনিয়ৰ কলেজতো
দৰিদ্ৰতা মিউচি কঠোৰ পৰিশ্ৰমে উজলিছে কলিয়াবৰৰ বৰখুলীৰ জেচমিন চুলতানা সদ্যসূচিত উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত 93 শতাংশ নম্বৰৰে উত্তীৰ্ণ হৈছে বিহপুৰৰ আধাখনা গাঁৱৰ হৰ্ষিতা হাজৰিকা পিতৃ মাতৃ অবিহনে মাহেকৰ ঘৰত থাকি উচ্চতৰ মাধ্যমিকৰ ফলাফলত উজলিল নুমলীগড় তেলগৰমৰ ছাত্ৰী আস্থা দত্ত উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হৈছে বিশেষভাৱে সক্ষম চুমু কলিতা ৰহাৰ সুকল্প কনিষ্ঠ মহাবিদ্যালয়ৰ 100 শতাংশ শিক্ষাৰ্থী এবাৰ উত্তীৰ্ণ হৈছে এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ চেনলৈকে